শর্মাদেও ও চৌধুরী দেখুন কি খবর? এই আপনার ঘর ফালে গেছিল, পিছে আপনার ছালীজনীয় কলে আপনি এইফালে আহ বলে, সেইকারণে এইফালে আহিলো। এ ভালেই হল, কিবা খবর সবর আছে নাকি? এই পেনশন অফিসর মানুষজনক লগ পাইছিল, পিছে তার মতিগতি বড় ভাল নেদেখি। এ পেনশন টেনশনের কথা নকব হে, মানে ঘটনা হয়েছে কি, এই অসম সরকারের অফিস কাছারির কথা জানেই নহয়, দুবছর তো মোর পেনশন হবনে নাই তার কোনো নিশ্চয়তাই নাই। ও ভাল ভাল, দিগন্তর চাকরির কিবা সুবিধা করব পারিলেনে? সিটো বড় চোকা লড়া, তার রিজাল্টও ভাল, আর আপনার কেবাজনো প্রাক্তন ছাত্র বর্তমান মন্ত্রী হয়ে আছে। মৌকি বই মন্ত্রী সন্ত্রীর কথা নকব চৌধুরী, লঘুনে থাকিলেও লড়ার চাকরির বাবে মন্ত্রীর দয়া বিচারি না যাও। সরি, বেয়া নাপাব, আপনার পেনশন পাওঁতে দেরি হব, সেই কারণে দিগন্ত কিবা এটা হলে আপনার পরিয়ালের সুবিধা হলেতেন, সেইটো ভাবিহে মই কথাটো কৈছিল। মই জানো চৌধুরী, আপনি মোর শুভাকাঙ্ক্ষী, কিন্তু বিবেকর লগত যুদ্ধ করে এই বৃদ্ধ বয়সত মই নীতি বিরুদ্ধ কথা মানি লব নোৱাৰিম। আপনার কথাখিনি বুঝি পাইছো শর্মা, পিছে যুগর লগত মিলিব নোৱাৰা মানুহখিনি ক্রমে ক্রমে পিছুয়াই গৈ আছে, আর সেইটো আমি চকুর আগত দেখি আহিছো। আপনার কথাখিনি মিছা নহয় চৌধুরী, নীতি আর আদর্শর এক অদৃশ্য শক্তিয়ে আমার দরে মানুহখিনিক বান্ধি রাখিছে। মই আপনাক ভ্রষ্টাচারত লিপ্ত হবলৈ নকওঁ, কিন্তু জিয়াই থাকার বাবে যিখিনি সুবিধার পৰি সেইখিনি সুবিধা পাবলৈ চেষ্টা কৰাটো মই কোনো অন্যায় বুলি নাভাবো। আপুনি বুঝি পোৱা নাই চাগে, কারোবাক খাতির করে সুবিধা আদায় করাটো মোৰ বাবে একেবাৰে অসম্ভব চৌধুরী, একেবাৰে অসম্ভব। আপোনাৰ কথা বুজিছো, বাৰু বলক আগবাঢ়ো। বলক উর্মি, উর্মি কি হল দেউতা? বাৰ সোনকালে ভাত দিবলৈ কচোন। বাৰু দেউতা। ও তই? মই ইন্টারভিউ দিবলৈ যাও। যা, ভালদরে পরীক্ষা দিবি, নার্ভাস নহবি, এ মারক সেবা এটা করে যা। করিল? করিলি, ভাল। বার প্রভা, দিগন্তর চাকরি এটা হওয়াটো বড় প্রয়োজন, মোরও অবসর দিন ওসর চাপি আহিছে, তার কিবা এটা হলে মই মানসিকভাবে বড় সকাহ পালোহেতেন। আপনি চিন্তা করব নালাগে, দিগন্ত যেনেদরে উঠি পড়ি লাগিছে মোৰ মতে তার চাকরি এটা হবই। তুমি ঠিকই কইছা, সি চেষ্টা যথেষ্ট করেছে, পিছে রিজাল্টও ভাল, পিছে চাও কিবা হয় নেকি। উর্মি, উর্মি কি হল দেউতা? এ মই রুমাল খন আনিব পাহৰিলো নহয়, লৈ আসুন যা। হব, মই আনিছো। দেউতা।
ৰব বুইছ কেইটা বাজিল স্যার 10:45 আপনার কেইবাবাৰো কৈছো বি পাঞ্চুৱেল আপনার দায়িত্ব জ্ঞান থকা উচিত আপনি এজন শিক্ষক আপনার সময়ের জ্ঞান থকা উচিত মানে স্যার ঘৰৰ পৰা ওলাওঁতে ৰব বুইছ সদায় আপনি কিমান লেম এক্সকিউজ দি থাকিব এইবোৰ শুনিতো স্কুল নচলে ডিসিপ্লিন মতেহে স্কুল চলিব মোক বিশ্বাস কৰক স্যার বিশ্বাস অবিশ্বাসৰ কথা নহয় স্কুলৰ নিয়ম শৃংখলাইহে আটাইতকৈ ডাঙৰ আজি মই আপোনাক সেই সুযোগকণ দিলোঁ ভৱিষ্যতে এনেকৈ লেট কৰিলে আপোনাৰ ওপৰত একশ্যন ল'বলৈ মই বাধ্য হ'ম এইখন এখন শিক্ষানুষ্ঠান আমি ছাত্ৰসকলৰ ভৱিষ্যত গঠন কৰিব লাগিব চৰি ছাৰ শ্ৰদ্ধেয় সভাপতি মহোদয় উপস্থিত সহকৰ্মীবৃন্দ আৰু মোৰ অতি মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মোৰ জীৱনৰ এই বেদনাময় লগ্নত মই দুআষাৰ ক'বলৈ ওলাইছোঁ যি মুহূৰ্তত ভাৱ ভাষা আজি মোৰ ৰুদ্ধ হৈ পৰিছে সেই মুহূৰ্তত মই আকৌ ক'বলগীয়া হৈছে আজি মোৰ বাৰে বাৰে মনত পৰিছে মোৰ ছাত্ৰ ছাত্ৰীসকল আৰু সহকৰ্মীবৃন্দলৈ যিসকলৰ লগত মই কৰ্মজীৱনৰ এক সুদীৰ্ঘ সময় পাৰ কৰি আহিছোঁ এই সুদীৰ্ঘ সময়ৰ মাজত মোৰ কোনো বাক্যই যদি কাৰোবাৰ হৃদয়ত কোনো আঘাত দিছে তাৰ বাবে মই ক্ষমা বিচাৰিছোঁ সহকৰ্মীবৃন্দ আৰু ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি মোৰ অন্তৰৰ অন্তঃস্থলত লুকাই থকা মৰম স্নেহ আৰু ভালপোৱা সকলো বাধা অতিক্ৰম কৰি চকুলো হৈ ওলাই আহিব বিচাৰিছে এই পবিত্ৰ ভালপোৱা এই বিদায় লগ্নত বেদনা গধুৰ হৈ হৃদয়ৰ তন্ত্ৰে তন্ত্ৰে এক কৰুণ সুৰৰ ঝংকাৰ তুলিছে সেই ঝংকাৰত মই সঁচাকৈয়ে ম্ৰিয়মান হৈ পৰিছোঁ মোৰ ভুল ক্ৰুটিৰ বাবে সকলোৰে ওচৰত ক্ষমা বিচাৰি মই মোৰ বক্তব্য ইমানতে সামৰণি মাৰিলোঁ হেল্ল' হেল্ল' হয় মই সুনন্দ শৰ্মাই কৈছোঁ গুৱাহাটীৰ পৰা হয় হয় আপোনাক যে কৈছিলোঁ অঁ দিগন্ত অহাকালি অফিচত জইন কৰাৰ কথা হয় আৰু আবেলিলৈকে আপোনাক ঘৰত গৈ লগ ধৰিব হয় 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 এটা থকাৰ কাৰণে এটা ব্যৱস্থা কৰি দিব আপুনি ভাড়াঘৰ এটা হয় অঁ আৰু আপুনি এটা লোকেল গাৰ্জেন হয় ডিব্ৰুগড়ত আপোনাক বাদে মোৰ আৰু আন চিনাকি মানুহ নাই অঁ ঘৰত বাকী ভালতো অঁ আমি আছোঁ আৰু হয় হয় ঠিক আছে এৰিছোঁ অঁ ধন্যবাদ সোনকাল কৰক খুললে আপোনাৰ মই দেখো কেতিয়াবা ওলাইছো বোকানী অঁ মই আকৌ ওলোৱা নাই বুলিহে ভাবিছিলো বলক সোনকালে আহিম চাকৰি দিগন্তহে পাইছে আৰু তোমাৰ ঘৰ ধৰ দেখি এনে লাগিছে যেন চাকৰি তুমিহে পাইছা মোৰতো চাকৰি আছেই আপুনি পাতি দিয়া সেই চৰু কেৰাহী ৰখিছা পিছে মোক এদিন ছুটি দি আপুনিয়ে সেই ঠাইত এদিন চলাওক তোমাৰ মনৰ ইচ্ছা পূৰণ কৰিব নোৱাৰাৰ বাবে মই অত্যন্ত দুঃখিত এতিয়া নামঘৰলৈ যোৱাহে কথা মা তোমাৰ পূজা দিয়া হুলস্থুলতে ৰাতিপুৱা চাহ কাপোৰ খাবলৈ পোৱা নাই উৰ্মিকে পাহৰি যা তই আজি বাহিৰলৈ যাবি আৰু তাই আজিহে গান গোৱা খুবটো বেছি হৈছে এই সেইজনী নোকোৱাই ভাল সেইজনী দেউতাহে ছোৱালী তাই বাৰু দেউতাকৰ জীয়েক পিছে তুমি বা কাৰ পুতেক ঐ
দেখিছ জীয়েকৰ কথা কোৱাৰ লগে লগে গোঁসাই টপৰাই মাত দিছে। দিনটো পুতেকৰ চাকৰি পোৱাৰ আনন্দত মাকৰ গাত তত নাই, ভনীয়েকৰ ফুটি লাগিবই। মানুহে গান কেতিয়া গায় জানা? হৃদয়ৰ প্ৰসন্নতা যেতিয়া মানুহৰ জিভালৈ আহে তেতিয়াই মানুহে গান গায়। এতিয়া আপুনিও গান গাব নেকি? নাগাওঁ, এতিয়া নামঘৰলৈ যাওঁ বোলা। ভগবানে তোর মঙ্গল করক। মা আয়ুষ্মান হব। ভাত হৈছে নেকি? কৰবালৈ যাব ওলাইছে, কলৈ লৈ যায়? অৱসৰৰ পিছত আকৌ ইমান খৰধৰখন কিয়? নহয় প্ৰভা, দিগন্ত ঘৰত নাই। এইখিনি সময়ত ঘৰত সোমাই থাকি একেবাৰে ভাল লগা নাই। তাকে ভাবিছো এবাৰ ওলাই যাওঁ। ভাত হ'ল নেকি? স্কুল যেতিয়া নাই, ফুৰি আহিয়ে ভাতকেইটা খাবচোন। হ'ব বাৰু, এবাৰ ফুৰি আহোঁ। চিনি পাইছেনে বাৰু? তুমি বিনয় নহয়নে? বিনয় ভট্টাচাৰ্য হয় ছাৰ। ইমান দিনৰ পাছতে যে আপুনি মোক মনত ৰাখিছে। ছাৰ, মই ইয়াৰে কলেজ এখনত জইন কৰিলোঁ। হয় নেকি? কোন ছাবজেক্টত? ফিলছফি ছাৰ। বঢ়িয়া, বৰ ভাল কথা হৈছে দেই। ছাৰ, আপুনি ৰিটায়াৰ হোৱা বুলি শুনিলোঁ। নকবাহে, বৰ অকামিলা হৈ পৰিলোঁ বুজিছানে। ঘৰত একেবাৰেই মন নবহে, সেয়েহে এই সময়ত অলপ ওলাই আহিলোঁ। ছাৰ, আপুনিতো বহুত সামাজিক সংগঠনৰ লগত জড়িত। আচলতে ছাৰ, এই সংগঠনবিলাকৰ লগত জড়িত হৈ থাকিলে আপোনাৰ সময়খিনিও পাৰ হ'ব আৰু ছাৰ, আপুনি মানসিকভাৱে শান্তিও লাভ কৰিব। কথাটো ঠিকেই কৈছা। যুগৰ বহু পৰিৱৰ্তন হৈছে আৰু এই পৰিৱৰ্তনৰ লগত মানুহৰ মানসিকতাও পৰিৱৰ্তন হৈছে। বুজিছা বিনয়, দিনে দিনে মানুহবোৰ বৰ ব্যক্তিকেন্দ্ৰিক হৈ গৈ আছে। নিজৰ স্বাৰ্থৰ বাহিৰে
আনৰ কথা সমাজৰ কথা ভবা মানুহৰ বৰ অভাৱ হ'ল। হয় ছাৰ, এই ভোগবাদী প্ৰৱণতাই আমাৰ গোটেই সমাজখনক নৈতিক অৱক্ষৰ পথলৈ ঠেলি লৈ গৈ আছে। থাকক বাৰু সেইবোৰ কথা, ইমান দিন পিছত তোমাক লগ পাই বৰ ভাল লাগিল। আমাৰ ঘৰলৈ আহিবা, বহি পেলাই সকলো কথা পাতিম। নিশ্চয় আহিম ছাৰ। তোমালোকৰ সময়ৰ ছাত্ৰবিলাক সঁচাকৈ বৰ ভাল আছিল। তুমি আৰু তোমাৰ লগৰ ডিজেনে এই গান বাজনাৰ চৰ্চা কৰিছিলা নহয়? ছাৰ, আপোনাৰ দেখোন চব কথা মনত আছে। এতিয়াও চৰ্চা ৰাখিছানে? কৰি আছোঁ ছাৰ, এই তবলাত বিষাৰ্ট কৰিলোঁ, প্ৰেক্টিছটো এতিয়াও কৰি আছোঁ। বৰ ভাল কথা। এই শিল্পীৰ প্ৰতিভা সকলোৰে মাজত নাথাকে, তোমাৰ প্ৰতিভা নিয়মিত চৰ্চাৰ মাজেৰে আৰু বিকশিত হ'ব। ছাৰ, কলেজৰ সময় হ'ল, মই গৈ থাকোঁ নেকি ছাৰ? যাবা? হয় ছাৰ, যোৱা। তুমি আমাৰ ফালে আহিবাচোন, আহিবা দেই। নিশ্চয় আহিম ছাৰ। অতুল, আহা ভিতৰলৈ আহা। কিয় হৈ আছা, কিয় বহাচোন? গুৱাহাটীৰ পৰা কেতিয়া আহিলা? আৰু কলিতাক মেডিকেলত ভৰ্তি কৰোৱা হ'লনে? নহয় ছাৰ, ডাক্তৰে চাই 7 দিনৰ বাবে দৰৱ দি দিছে, দৰৱ শেষ হ'লে আকৌ লৈ যাব লাগিব। হস্পিটেলত ভৰ্তি কৰাব নালাগে বুলি ময়ো ভাবিছিলোঁ ছাৰ। বেয়া ঘটনা এটা ঘটিল নহয়। আকৌ কি ঘটিলে? অঞ্জনগুলিত হাতৰ দুটোৱে বৰ জুলুম কৰিছে, ৰাইজক একেবাৰে তিতাকাহে দেখুৱাইছে। সিহঁতৰ কথা নক'বা, সিহঁতে সদায় চাদা উঠাবলৈ চেলু বিচাৰি ফুৰে। আপুনি ঠিকেই কৈছে ছাৰ, সিহঁতে এইবাৰ নতুন চেলু উলিয়াইছে, যমৰাজৰ পূজা। যমৰাজৰ পূজা? হয় ছাৰ, এই যমৰাজৰ পূজাৰ নামত চান্দা উঠাবলৈ গৈ বজাৰত সিহঁতে হুলস্থুল কৰিলে, টকাৰ লোভত সিহঁতে সকলো পাহৰি গৈছে। ন্যায় নীতি মান সন্মান শিষ্টাচাৰ সকলো বিসৰ্জন দি সিহঁতে বলিয়া হৈ পৰিছে একমাত্ৰ টকাৰ বাবে। সিহঁতৰ জুলুম বন্ধ কৰাৰ কিবা এটা ব্যৱস্থা কৰক ছাৰ। কি ব্যৱস্থা কৰিম অতুল? ওপৰৰ পৰা তললৈকে অসমত বিয়পি পৰিছে গুণ্ডাৰাজ, সিহঁতৰ বিৰুদ্ধে যুদ্ধ কৰাটো এক কঠিন কাম হৈ পৰিছে। কিন্তু সিহঁতৰ অত্যাচাৰ নীৰৱে সহ্য কৰি থাকিলে দিনক দিনে সিহঁতৰ অত্যাচাৰ বাঢ়িয়ে যাব। বুজিছোঁ অতুল, বুজিছোঁ। সমাজখনত ভাল মানুহৰ বৰ অভাৱ হৈছে, সেয়েহে অঞ্জনহঁতৰ দৰে মানুহে সমাজখনক অধঃপতনৰ ফালে ঠেলি দিছে। কিন্তু সমাজে কিমান দিনলৈ এইবোৰ সহ্য কৰি থাকিব? কেৱল তুমি মই আৰু হীৰকে ভাবি থাকিলে নহ'ব, চেতনা আনিব লাগিব গোটেই সমাজখন। গোটেই সমাজখন একত্ৰিত হৈ আমি যুদ্ধ কৰিব লাগিব এই অপশক্তিৰ বিৰুদ্ধে। সমাজখন সচেতন কৰি তুলিবলৈ হ'লে প্ৰয়োজন আপোনাৰ দৰে বলিষ্ঠ ব্যক্তিৰ নেতৃত্ব। ছাৰ, আপুনি আগুৱাই আহক, আপুনি আগুৱাই আহক। লোৱা হীৰক, অসমৰ ৰাইজ আজি সঁচাকৈ বিভ্ৰান্ত হৈ পৰিছে। এই গণতান্ত্ৰিক আন্দোলনটোৰ যি ভেটি স্থাপন কৰা হৈছিল, সেই ভেটি এচাম সুবিধাবাদী মানুহৰ প্ৰৰোচনাত উটি গৈছে। ইয়াক গণতান্ত্ৰিক আন্দোলনৰ ব্যৰ্থতা বুলি ক'ব লাগিব। শুইছিলোঁ, বেয়া সপোন এটা দেখি টোপনি ভাঙি গ'ল। সপোনটো সপোনেই, তাকে লৈ ইমান চিন্তা কৰিছে কিয়? শুই থাকক। তুমি ঠিকেই কৈছা, কিছুমান সপোনে মোক ভবাই দিলে। মই পাহৰিবলৈ চেষ্টা কৰোঁ কিন্তু নোৱাৰোঁ। পুৰণি দিনৰ কথা যেতিয়া সপোন হৈ মোৰ চকুৰ আগত ভাহি উঠে, মই ক'ৰবাত হেৰাই যাওঁ প্ৰভা। পুৰণি দিনৰ কথা ভাবি ভাবি নিজকে ইমান কষ্ট দিছে কিয়? স্বদেশ আৰু স্বজাতিৰ কথা ভাবোঁতে আপোনাৰ গোটেই জীৱনটো গ'ল। এতিয়া গোটেই অসমীয়া জাতিটোৱে যেতিয়া আৱেগ আৰু উত্তেজনাত উটি গৈছে, মইনো অকলে ভাবিলে কি হ'ব? তুমি ঠিকেই কৈছা, আমি শুই থকাই ভাল,
দাদা কথা এটা হল নহয়। তোর আকো কি হল দিলে স্যার? মোর একো হওয়া নাই। আমার সম্মুখের দেওয়ালখনত কোনোবাই পোস্টার লগাইছে, মই কিন্তু এইবার ভাল পাওয়া নাই। ইমান ধুনিয়া দেওয়ালখন নষ্ট করে দিলে। কি কইছ তই? এইমাত্র মই গেটর সম্মুখখান সাফা করাতেই দেখিল নিবা এইবোর লগালে। বলছুন বল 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 হ্যালো হ্যালো দেউতা, মই দিগন্ত কৈছো। ঘর সকলের ভালনে? ভালে আছে। তোর ভালনে? হয় দেউতা, মই ভালে আছো। যোৱা কেইদিনমান তোর ফোন নাপায় মারাই খুব চিন্তা করে আছে। ময়ও তোর অফিসত ইমানবার ট্রাই করলো, লাইনেই নাপালো। আজি কেইদিনমান হল অফিসের ফোনটা বড় ডিস্টার্ব করে আছে। চৌধুরীয়ে কোৱাৰ দৰে তোর ভাড়া ঘর তো ঠিক করে দিলে নে? হয় দেউতা, চৌধুরী খুড়ায় একটা বড় ভাল ঘর ঠিক করে দিছে। তোমালোক আহিলে আর অসুবিধা নহব। মা অনুমতি লয় তুমি কেইদিনমানের কারণে ইয়ালৈকে আহা। সদ্যহতে মোর অল্প অসুবিধা আছে, দুদিনমানের কারণে হলেও তই ঘরলৈ গুছি আহ। নতুন চাকরি তো ছুটি ম্যানেজ করবো পারে, দুদিনমানের কারণে মানে ঘরলৈ যাম আর গিয়ে তোমালোকক লৈ আহি। হব বারো, তই আগতে ঘরলৈ আসন। এ ঘর কাম করা মানুষ পালি নাকি? পাইছো দেউতা, তোমালোক আহিলে কোনো অসুবিধাই নপোয়া। কামর মানুষ পাইছো যেতিয়া ভালেই হল, এটা সময়মতে খোৱা বোৱা কৰিবি। চিন্তা নকৰিবা দেউতা, মই ইয়াত একো অসুবিধা পোৱা নাই। মাক অলপ দিয়াচোন। ৰবি, মই মাৰক মাতি দিছোঁ। প্ৰভা প্ৰভা, ইয়াৰ দিগন্ত ফোন। হেল্ল' ঐ, পোষ্টাৰ কোনে লগাইছে বে? বিদ্যালয় মাহে মাহে সরকারত টাকা খাই আছে, এতিয়া শ্রমিক ঐক্য দেখাব আহিছে। আবে পুতেকে চাকরি পোৱার পিছত বুড়ার তেল আরো বাড়ি গৈছে। মাত বুড়াক মাত। এই রাতে মূর ঘরের সম্মুখে তোমালকে এইবার হুলস্থুল করেছা কিয়? অল্প সংযত হয়ে কথা কবা, এইখান ভদ্রলোকের ঘর। আপনি বড় ডাঙর ভদ্রলোক দেখাব আইছে। আপনি দেখুন আমার লগত আন্দোলন করেছে, এতিয়া এই পোস্টারবর কে লগাব দিছে? আরে পোস্টার মই লগাব দিয়া নাই, আর মো খুদিও লগা নাই। কোনোবাই রাতি আহি যদি মনে মনে পোস্টার লগাই থৈ গৈছে, মই কি করি? নকব নকব, বড় নজনার ভাও ধরিছে। চোলা খোলাই নজনার ভাও ধরিছে। বহুত চেনামি করেছে আপনি, আমি ইমান বুর্বক নয়। কাক তুমি বিন্দাব খুঁজিছে? অহত পামির সীমা সেরাই গৈছা তোমালোকে। কিন্তু আপনি তো মুখা বিন্ধা ভদ্রলোক, আপনার লাজ নেলাগে ঘরলৈ মদ খাই আহি এজন শিক্ষকক অভদ্র ব্যবহার করবলৈ? আর এজন শিক্ষকর লাজ নেলাগে রাতিপুয়া আবেলি চোলা খলাওতে? মনে মনে থাকক, আপনার কি লাজের কথা কব আছে? আপনার লাজ আছে মদ খাই উৎফণ্ডালি করে, জুয়া খেলে, গুন্ডাগিরি করে পয়সা উঠায়, আপনার উৎপাতত রাস্তায় ছোৱালী পার হব নয়, আর আপনার লাজর কথা কবলে আছে। এ ছোৱালী হল তুমি বেশি বকি আছা, মনে মনে থাকা। লড়া ছোৱালী বুলি কি কথা আছে? মদ খাই সেই ঘর উৎফণ্ডালি করলে তার প্রতিবাদ করবই লাগিব। আবে সব জানো বে, সব জানো। আবে সান ভান্ডা ফুটাই দিও নেকি বে? তহতে কি ভান্ডা ভাবি, নিজর ভান্ডা ফুটাইছাসুন? মোর তো সন্দেহ হয়েছে তোমালকে আইছিল রাতে পোস্টার লগাবলে, আর এতিয়া উৎফণ্ডালি করবলে। সেই কারণে মানুষে কয় পুনন্দ শর্মা বড় ধুরন্ধর মানুষ, নিজে পোস্টার লগায় আর দোষ দিয়ে আমার উপর। দেউতাই ঠিকই কৈছে, তোহতেই পোস্টার লগাইছ। তেনে হলে পার্কত গই ফটো আমি এই উঠিছি। কজিয়ানা দিল বালি। তোহতক ফালি খাদি দেউতা বলা জিন্দাবাদ।
ভিং হৈ আছে কোনেও নচৰে কাটি পেলাই আকৌ মাৰকচোন আমাৰ ঘৰখন কোনে চাব ইয়াৰ ঘৰ মাটি বিক্ৰী কৰি ডিব্ৰুগড়ত ঘৰ মাটি কিনি ল'ম এই অসভ্যকেইটাৰ ওচৰত থাকিবলৈ মোৰ আৰু অলপো ইচ্ছা নাই বাহ তুমি মুখতে উৰি বিয়াও পাতিলা আৰু এই ঘৰ মাটি বিক্ৰী কৰি তুমি ডিব্ৰুগড়ত মাটিও কিনিলা আপোনাৰ যে কথা উৰ্মি বিয়া পাতো বুলিলে পাতিব পাৰোঁ বিয়া পাতিবা লোৱা গ'ল বিনয়ৰ খুব ইচ্ছা মই উৰ্মিৰ লগতো কথা পাতিছোঁ তাইৰো অমত নাই গতিকে বিয়া পতাত কি অসুবিধা বুজিলোঁ কিন্তু বিনয়ৰ ঘৰৰ মানুহৰ বা কি মত সেই কথা লৈ মই বিনয়ৰ লগত আলোচনা কৰিছোঁ তুমি ইমান দূৰ আগুৱাই গৈছা মোক কোৱা নাই কিয় মই ভাবিছিলোঁ সকলো কথা বতৰা পাতি ঠিক ঠাক কৰি আপোনাক জনাম সেইকাৰণেহে জনোৱা নাই তাৰমানে বিনয়ৰ গাৰ্জেনৰ অমত নাই বিনয়ে কোৱা মতে মাক দেউতাকৰ কোনো আপত্তি নাই তেনেহ'লেতো ভালেই হ'ব দিগন্ত আহি আছে তাৰ লগত আলোচনা কৰি আমি তেখেতসকলক আমাৰ ঘৰলৈ নিমন্ত্ৰণ কৰিম তুমি সঁচাকৈ এই বেয়া দিনত এটা ভাল খবৰ শুনালা প্ৰভা উৰ্মিৰ বিয়াৰ পিছত কিন্তু আমি ডিব্ৰুগড়লৈ গুচি যাম আটাইতকৈ মই চিন্তা কৰি আছিলোঁ উৰ্মিৰ বিয়াৰ কথা তাৰেই যেতিয়া এটা সমাধান উলিয়াব পাৰিছা তেনেহ'লে পিছৰ কথাবোৰলৈ ইমান চিন্তা কৰি লাভ নাই দাদা হেল্ল' বাতৰি কাকত দুখন আনিছোঁ ভালেই কৰিছ আৰু শুন কি যোৱাকালি তোক মই ইচ্ছা কৰিয়েই পোষ্টাৰবিলাক ফালিব মানা কৰিছিলোঁ লাই পালে ইহঁতে মূৰত উঠিব তই এতিয়া গৈ পোষ্টাৰবিলাক ফাল আৰু আগৰ দৰে চাফা কৰি দিবি কৰিম দিয়ক ইমান ঘটনা ঘটি গৈছে তোমালোকে আগতে মোক জনাব লাগিছিল তই তাত অকলে থাক সেইবাবে এইবোৰ জনাই একো অশান্তি দিব বিচৰা নাই জনাই বা কি লাভ তইতো সিহঁতৰ লগত গুণ্ডাবি কৰিব নোৱাৰিবি আৰু গুণ্ডাৰ লগত লাগি ভাল মানুহে নোৱাৰে কমচে কম পুলিচতো জনাব লাগিছিল পুলিচ পুলিচৰ লগত গুণ্ডাৰহে মিতিৰালি বেছি এই কথাটো তোক আকৌ নতুনকৈ বুজাব লাগিব নেকি সিহঁতেতো চিঞৰি চিঞৰি কৈছে পুলিচক ফোন কৰি কোনো লাভ নাই পুলিচে ফোন নধৰে ঘটনাটো থানাত জনাবলৈ আমি লগে লগে ফোনো কৰিছিলোঁ কোনেও ফোনেই নুঠাই অৰূপহঁতে গুণ্ডামি কৰে বুলি জানিছিলোঁ কিন্তু সিহঁত ইমান দূৰলৈ আগুৱাইছে বুলি জনা নাছিলোঁ অকল অৰূপহঁতে নহয় অৰূপহঁতৰ ঘটনা দুদিন পিছত আকৌ বেলেগ দলৰ ল'ৰা আহি পোষ্টাৰ লগাই গ'ল পিছদিনা ৰাতি আকৌ দুজন আহি হুলস্থুল কৰি গ'ল হয় নেকি মই এটা কথা ভাবি পোৱা নাই বাৰে বাৰে আমাৰ দেৱালখনত চক্ৰান্ত এইবোৰ চব চক্ৰান্ত আমাৰ বিৰুদ্ধে চক্ৰান্ত কৰাৰ কাৰণটো মই বিচাৰি পোৱা নাই আমি কাৰো অন্যায় কৰা নাই সেইটোৱেইতো আমাৰ অন্যায় কোনোবাই অন্যায় কৰিলে আমি বাধা দিওঁ এই ভ্ৰষ্টাচাৰৰ বিৰুদ্ধে আমি মাত মাতোঁ আৰু দেশখন লুটি পুতি খোৱা মানুহক আমি একেবাৰে ভাল নাপাওঁ তুমি ঠিকেই কৈছা দেউতা তুমি ঠিকেই কৈছা আজিৰ এই সমাজত আদৰ্শৱান মানুহৰ আদৰ্শ এক মানসিক বোজা হৈ পৰিছে সমাজত ইয়াৰ মূল্য নোহোৱা হৈছে ইমান অপমান কৰাৰ পিছত আমাৰ ইয়াত থাকিবলৈ অলপো মন নাই আমি সিদ্ধান্ত লৈছোঁ উৰ্মিৰ বিয়াৰ পিছত আমি ডিব্ৰুগড়লৈ যামগৈ ইয়াৰ মাটি বাৰী বিক্ৰী কৰাৰো মই ব্যৱস্থা কৰি আছোঁ সেইটোৱে ভাল হ'ব দেউতা মই বদলি হোৱাৰ সম্ভাৱনা নাই বুলিয়েই ক'ব পাৰোঁ তোমালোক ইয়াত থাকিবা মইতো সদায় নোৱাৰিম কেতিয়া কি ঝামেলা হয় ঠিক নাই মই ভাবোঁ ঘৰত তলা লগাই তোমালোক মোৰ লগতেই বলা মাটি বাৰী বিক্ৰীৰ কথা পিছতো হ'ব নহয় দিগন্ত উৰ্মিৰ বিয়াৰ কথা চলিছে বিনয়ৰ লগত আমি একমত হৈছোঁ তোৰ অনুমতি পালে আমি আগবাঢ়িম বিনয় বৰ ভাল ল'ৰা মা মই তাক চিনি পাওঁ মই ভাবিছোঁ অহা বহাগতে উৰ্মিৰ বিয়াখন পাতি একেবাৰে তোৰ লগতে যাম ঠিক আছে মা সেইটোৱে ভাল হ'ব অতুলৰ কি খবৰ সি প্ৰায় আহি আমাৰ খবৰ লৈ থাকে আৰু তই অহা বুলি জানিলে নিশ্চয় সি আহিব তাক মই লগ কৰিব লাগিব কথাষাৰ অইন মানুহে জানিব নালাগে আপুনি চিন্তা নকৰিব ছাৰ অতুল তুমি মোক কাম এটা কৰি দিব লাগিব কওক ছাৰ অতুল তুমি মাটি কিনা বেচা কৰা ধীৰেণ কলিতাক চিনি পোৱা নে হয় ছাৰ সেই কৰাকৈ চাপৰ মানুহজন নহয় জানো তুমি ঠিক ধৰিছা মই এবাৰ মতা বুলি ক'বাচোন ঠিক আছে ছাৰ Thank you.
দেউতা তোমাক পুলিশে কলৈ লৈ গৈছিল? দেউতা আপনাক লগ ধরবলে গাঁর দুজনমান মানুষ আছে। দিলেশ্বর তখন কই মই এতিয়া দেখা নকরো, মই পিছত কথা হম, এতিয়া মই অল্প রেস্ট লম। উত্তরবুর কে বলেছে? মোর দেওয়াল মই মুছি তোমালোকর তাত কি হল? পুলিশে ধমকি দিয়া কারণে আপুনি আমার পোস্টারবোর্ড ফালি পেলালে? তার মানে পুলিশে যদি আমাক মারি পেলাবলৈ কয় আপুনি কি আমাক মারি পেলাব? আমি পোস্টার আকৌ লগাম, আমার প্রতিবাদী কণ্ঠ কোনেও রোধ করিব নোৱাৰে। মোৰ দেৱালখনত আৰু তোমালোকে পোস্টার নিলিখিবা, তোমালোকর যতেই ইচ্ছা তাতেই লিখা, এইখন দেৱালত আর নিলিখিবা তোমালোকে। আমি এখন শোষণ মুক্ত সমাজ গঢ়িব খুজিছো, আমার আত্মত্যাগ বলিদান আদর্শত আপনার অকলে বিশ্বাস নাই? এই পোস্টার উলিয়া আমি পোস্টার মারিম। এই রোবা রোবা তোমালোকে যি লিখিম বলে ভাবিছা, যি লিখিম বলে বিচারিছা, তোমালোকে তোমালোকে মোর এই পিঠিখনতেই লিখা। তথাপি মোর এই দেওয়ালখনত নিলিখিবা।